মৌনিস্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ আৰু আপোনালোকে হয়তো আজি মোক কেনেকৈ দেখি ভাবিছে মই কৰবাত যাব ওলাইছে নেকি रुको जरा सबर करो ভিডিওটো চালে বাৰু গম পাব মই ক'ত যাব ওলাইছো যোৱাটো ভিডিওত মই আপোনালোকক কৈছিলো যে মই ডেইলি ব্লগ দিব নোৱাৰিম বুলি আৰু তাত মই কৈছিলো এছাইনমেন্ট আৰু টিএলএম লিখিব লগা আছে তাতে মোক এজনে কমেন্ট কৰিছিলে যে বা টিএলএম মানে কি এতিয়া মই আপোনালোকক কম টিএলএম মানে কি টিএলএম হৈছে মানে মই এতিয়া যেহেতু ডিএলএড কৰি আছো তাতে প্ৰথমতে বাৰু ডিএলএড মানে কি কৈ লওঁ কাৰণ আমাৰ ইয়াতে বহুত সৰু সৰু ভিউৱাৰ্ছো আছে তেওঁলোকে আকৌ পিছত নুবুজিব সেইকাৰণে প্ৰথমতে বাৰু ডিএলএডৰ কথা কৈ লওঁ তাৰপাছত কম টেট দিবৰ কাৰণে অৰ্থাৎ শিক্ষয়িত্ৰী হ'বৰ কাৰণে ডিএলএড লাগে 2 বছৰীয়া পাঠ্যক্ৰম ডিএলএড লাগে আৰু মই ডিএলএড কৰি আছো এবাৰ হৈছে মোৰ লাষ্ট সেম মানে 4th সেম 2 বছৰীয়া পাঠ্যক্ৰম সেমিষ্টাৰকে আৰু এবাৰ হৈছে মোৰ 4th সেম আৰু এবছৰ দুটা সেমিষ্টাৰ আৰু এবাৰ হৈছে মোৰ লাষ্ট সেমিষ্টাৰ অৰ্থাৎ 4th সেমিষ্টাৰ আৰু তাৰ কাৰণে মই লেসন প্ল্যান লগতে টিএলএম ৰেডি কৰিছো টিএলএম মানে মই আপোনালোকক এতিয়া দেখুৱাই আছো এনেকৈ ক'লে আপোনালোকে বুজি নাপাব ক্লাছ 7ৰ এটা পাঠ আছে যে আৰু ক্লাছ 7ৰ কিতাপো মই ল'ব লগা হৈছে মোৰ তাত নাছিলে ওচৰৰ ছোৱালীজনীৰ পৰা লৈছো আৰু তাতে এটা পাঠ আছে যে খেল ধেমালি এই খেল ধেমালি পাঠটোৰ মই এটা লেসন প্ল্যান ৰেডি কৰিব লাগিব মানে সেই পাঠটো মই কেনেকৈ পঢ়াম ল'ৰা ছোৱালীক প্ৰথমৰ পৰা আৰু ক্লাছৰুমত গৈ কিনে কি কৰিব লাগিব তাৰ পাছত প্ৰথমৰ পৰা শেষলৈ মানে কি কৰিব লাগিব সকলো এটা বহিত লিখিব লাগিব তাৰ পাছত সেই পাঠটোৰ লগত সংগতি ৰাখি কিনে ল'ৰা ছোৱালীক দেখুৱাই দিবৰ কাৰণে মানে ল'ৰা ছোৱালীয়ে যাতে পাঠটোৰ প্ৰতি এট্ৰেক্ট হয় আৰু মানে বুজি পায় কথাবোৰ তেনেকৈ এখন সেই পাঠটোৰ লগত সংগতি থকা মই এখন ফটো নিব লাগিব আৰু এখন বাৰু মোৰ আধা কৰা হৈ আছে হ'লেও আপোনালোকক এনেকৈ দেখুৱাই দিম আপোনালোকে বুজি পাব তেতিয়াহ'লে আৰু এই খেল ধেমালি পাঠটোত মানে ৰংঘৰৰ কথা আছে ৰংঘৰৰ বাকৰিত হোৱা খেল কিছুমান আৰু সেইকাৰণে মই ভাবিলো ৰংঘৰৰ বাকৰিত হোৱা খেল সকলোৱেতো বুজি নাপাব সেই ভাবিয়ে মই এইখন এনেকৈ ৰেডি কৰিছো যাতে ক্লাছ 7ৰ ল'ৰা ছোৱালীক পঢ়াব গ'লে এইখন লৈ যাব পাৰোঁ আৰু তেওঁলোকক দেখুৱাই দিব পাৰোঁ যে এইবোৰ কি ইয়াতে মই লিখিছোঁ ৰংঘৰৰ বাকৰিত হোৱা খেল তাৰপাছত এয়া হৈছে কণী যুঁজ আৰু মহ যুঁজ কুকুৰা যুঁজ এনেকৈ লিখি লৈছোঁ তাৰপিছত তাতে সেই পাঠটোত আৰু কিছুমান কথা আছে কেইজনমান খেলুৱৈৰ নাম আছে ভাবিছোঁ ইয়াতে আকৌ খেলুৱৈৰ নামখিনি দি দিম কিন্তু এইখন মোৰ অকণমান সৰু হৈছে ডাঙৰ পাঠ হ'লে আৰু বেছি ভাল হয় কিন্তু বহুতকেইটা কৰিব লাগিব সেইকাৰণে মই সৰুকৈ কৰিম বুলি ভাবিছোঁ কাৰণ লকডাউনৰ কাৰণে মোৰ এনেকুৱা বিশেষ পাঠ নাই মানে সেইকাৰণে সৰুকৈ কৰিছোঁ আৰু এতিয়া মই যদি এইখন ক্লাছৰুমত গৈ কিনে ল'ৰা ছোৱালীসকলক বুজাই দিওঁ তেতিয়া সিহঁতে বেছি ক্লাছটোৰ প্ৰতি এট্ৰেক্ট হ'ব লগতে সিহঁতে বুজি পাব মানে কণী খেল কি সেইটোতো বুজি নাপাব এতিয়াহ'লে মই এইখনত এনেকৈ দেখুৱাই দিব পাৰিম তাৰপাছত কুকুৰা যুঁজ কেনেকুৱা তাৰপাছত ম'হ যুঁজ কেনেকুৱা আৰু এইটো বুলবুলি চৰাই বুলবুলি হয়নে নহয় অকণমান কনফিউজ হৈ আছে সেইকাৰণে মই এইটো লিখা নাই আৰু সেনেকৈ সকলোৱে যেতিয়া বুজি পাব আৰু ইয়াতে খেলুৱৈ ফটো দি দিম খেলুৱৈ ফটো মই ৰেডি কৰিছোঁ কিন্তু মোৰ প্ৰিণ্ট আউট কৰা হোৱা নাই সেইকাৰণে মই আপোনালোকক দেখুওৱা নাই কিন্তু যদি কৰোঁ আজি যদি হয় কৰা তেতিয়াহ'লে দেখুৱাম আৰু যদি নহয় তেতিয়াহ'লে পিছত কেতিয়াবা এদিন দেখুৱাই দিম আৰু মই ভাবোঁ আপোনালোকে চাগে বুজি পাইছে টিএলএম মানে কি আৰু লেসন প্ল্যানটোতো ক'লোৱে এইখিনি আৰু মোৰ এইখিনি পঢ়াৰ কথা হ'লেও বাৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে আপোনালোকে সোধাৰ কাৰণে আৰু এতিয়া মই লেসন প্ল্যান লিখিবৰ কাৰণে ওলাই লৈছোঁ আৰু লিখিব ওলোৱাৰ আগতে আপোনালোকক এটা কথা কওঁ সদায় ঘৰত একে নিচিনা থাকি আমনি লগা হৈ গৈছে সেইকাৰণে ঘৰতে অকণমান নিজকে ষ্টাইল কৰি ৰাখিছোঁ মানে কি জানেনে এই চোলাটো যে মই 2 বছৰ আগত লৈছিলোঁ মানে মই ভিডিঅ' বনাইছিলোঁ এইটো চোলাটো লোৱা বুলি কোৱা নাছিলোঁ বাৰু ভিডিঅ'টোত মানে যেতিয়া মই বোকাখাটত গৈছিলোঁ 2000 হেৰিত গৈছিলোঁ এইটো হৈছে 2000 কিহত বা গ'লোঁ পাহৰি গ'লোঁ মই বোকাখাটত শংকৰদেৱ সংঘৰ অধিৱেশন আছিলে তাতে গৈছিলোঁ আৰু তাৰ পৰা এইটো চোলাটো আনিছিলোঁ আৰু আপোনালোকক মানে বিশ্বাস কৰে নে নকৰে নাজানো কিন্তু এইটো চোলা মই আজিলৈ ক'তো বাহিৰত পিন্ধি গৈ পোৱা নাই আৰু এতিয়া নিপিন্ধোতে এইটো চোলা মোৰ তাত টাইট হৈ গৈছে আৰু মই এতিয়া শকত হৈ গৈছোঁ লকডাউনত খাই সেইকাৰণে ভাবিছোঁ এইটো ঘৰত পিন্ধাই ভাল হ'ব নহ'লে মই এইটো ক'তো যোৱাও নহ'ব আৰু লিপষ্টিক লৈছোঁ এইটো চুইচ বিউটিৰ লিপষ্টিক কিন্তু এই লিপষ্টিকটো অনা মোৰ 3 বছৰ মানে হ'ব এয়া চাওক নতুনে হৈ আছে মই নলওৱে যিহেতু আৰু কালাৰটো বহুত ধুনীয়া লাগে আপোনালোকে কিনিলে কিনিব পাৰে মই নাম্বাৰটো কৰিছোঁ 208 এইটো মানে অৰেঞ্জ ৰেড অৰেঞ্জো নহয় ৰেডো নহয় চাওক ইমান মৰম লাগে কালাৰটো আপোনালোকে ভালকৈ দেখুৱাই দিছোঁ বাৰু কেমেৰাত এইটো কালাৰ দেখিছে মানে কেমেৰাত যেনেকৈ দেখুৱাইছে তেনেকুৱা নহয় অকণমান বেলেগ হয় আৰু বহুত মৰম লগা সঁচাকৈ কালাৰটো
মানে মংগলদৈ কলেজ পঢ়ি থাকোঁতে যে ফেচাছত এইটো কিনিছিলোঁ, মোৰ এতিয়াও ভালকৈ মনত আছে। আৰু কাপোৰযোৰ অকণমান অৰেঞ্জ কালাৰ আছিলে, অৰেঞ্জ আৰু হোৱাইট আছিলে, সেইকাৰণে মানে আকৌ ডাইৰেক্ট অৰেঞ্জ কালাৰ লিপষ্টিক লগাইলেও ভাল নালাগিব, সেইকাৰণে অৰেঞ্জ ৰেড আনিছিলোঁ। আৰু যদি ফটোখন পাওঁ তেতিয়াহ'লে মই ছাইডত লগাই দিম। আৰু এতিয়া বেছি কথা কৈ থাকিলে নহ'ব, মোৰ লিখা কামো কৰিব লাগিব। একো কৰা হোৱাই নাই, মই মানে আগৰ পৰা কৰিম বুলি ভাবি থাকোঁ, কিন্তু মোৰ একো কৰা নহয়, সেইকাৰণে জল্দি কৰোঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এতিয়া মই পঢ়াৰ কাৰণে ৰেডি হ'লোঁ, আৰু মোবাইলটো এনেকৈ আগত থাকিলে নহ'ব, মোবাইলটো মোক লাগিব। আৰু কিছুমান নোৱাৰা বস্তু মই মোবাইলটোত চাই কিনে লিখিব লাগিব, সেইকাৰণে মোবাইলটো লৈ লওঁ এতিয়া, তাৰপাছত আপোনালোকক লগ পাই আছোঁ। মই লিখি অকণমান টোপনিয়ে গ'লোঁ, আপোনালোকে দেখি হয়তো গম পাইছে, চকুটো লেতেৰা হৈ গৈছে। আৰু এইখন মই কমপ্লিট কৰিছোঁ, আপোনালোকে উল্টাকৈ দেখিছে ন, পিছত ভালকৈ দেখুৱাই আছোঁ বাৰু। এইখিনি হোৱা নাই বাৰু, এইখিনিয়ে ভালকৈ লিখিলোঁ, বেক কেমেৰাই দেখুৱালে আপোনালোকে ভালকৈ দেখিব। আৰু অকণমান কিবা কিবি হৈছে দিয়ক ৰেডি। এয়া চাওক, মোৰ পুতলাটোৱে মাস্ক পিন্ধি আছে, আৰু আপোনালোকেও বাহিৰত গ'লে মুখত মাস্ক আৰু পকেটত চেনিটাইজাৰ লৈ যাব, একেবাৰে নাপাহৰিব। কাৰণ ক'ভিডৰ সময় আপোনালোকে ঘৰত থাকক, সুস্থ থাকক, আৰু বহুত বিশেষ কাম থাকিলেহে বাহিৰত ওলাই যাব। এনেকৈ নপঢ়ি মানে ইচ্ছা নোযোৱা হৈছে, মানে অকণমান কিবা লিখিলে বহুত বেছি ভাগৰ লাগে, তেনেকুৱা হয়। আৰু দুখৰ কথা কি হ'ব পাৰে আপোনালোকে কওকচোন বাৰু। মোবাইলটোৱে কেতিয়াবা মই চাৰ্জত দি থৈ গৈছোঁ, আৰু এতিয়া আহি চাওঁ 9%, কিন্তু চুইচটো দি থৈ গৈছিলোঁ, এইটোহে ভালকৈ লগোৱা নাছিলোঁ। এইটো কিবা বুলি কয়, পিনটো ভালকৈ লগোৱা হোৱা নাছিলে, আৰু কি ক'ম আৰু, উপায় নাই। এতিয়া মোবাইলটো চাৰ্জ দিওঁ, লগতে এতিয়া সন্ধিয়া চাহ নবনাওঁ, সন্ধিয়া খাম আনাৰস। আৰু মাৰ মানে অকণমান গাটো বেয়া হৈ আছে, সেইকাৰণে পাকঘৰৰ দায়িত্ব মোৰ ভাগতে পৰিছে এতিয়া। বাৰু আনাৰসটো খাই লওঁ, আৰু মোবাইলটোৰ চাৰ্জ দিওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়া মোবাইলত 8% আছে, তেনেকৈ মই ভিডিঅ' কৰি আছোঁ। ঠিক আছে বাৰু। এতিয়া মই যাব ওলাইছোঁ ৰাতিৰ আহাৰ বনাবৰ কাৰণে, আৰু আপোনালোককতো কৈছোঁৱেই আকৌ মাৰ অকণমান বেমাৰ হৈ আছে, সেইকাৰণে পাকঘৰৰ দায়িত্ব মোৰ ভাগত পৰিছে। আৰু মই আজি ৰাতি এটা বস্তু বনাম বুলি ভাবিছোঁ, মানে এটা বস্তু খাবৰ কাৰণে বিৰাটেই মন গৈ আছে। আজি দিনতে বনাম বুলি ভাবিছিলোঁ, কিন্তু মন নগ'ল। আলহী আহিলে যে বনাই ধুনীয়া লুচি, সেইটো খাবৰ কাৰণে বিৰাট মন গৈ আছে। আৰু আজি ভাবিছোঁ কেইখনমান লুচি বনাম, আৰু বাকী কেইখনমান ৰুটি বনাম। আৰু আলু ভাজিবৰ কাৰণে মই কাটি থৈ আহিছোঁ, এতিয়া বনাব লাগিব। আৰু ৰুটিখিনি মাৰিব দিম ভাইটিক, আৰু আলু ভাজিম মই। আপোনালোককনো কি দেখুৱাই থাকিম, আৰু আপোনালোকক নেদেখুৱাওঁ, কাৰণ আপোনালোকে এইবোৰ জানেই। আৰু মানে লুচিকেইখন তেলত বনাম, আৰু তেনেকৈ ৰুটিকেইখন তেল নোহোৱাকৈ বনাম, সেয়াই। আৰু এতিয়া যাওঁ, বেছি কথা কৈ নাথাকোঁ, আৰু ভালে বহুত দেৰি হ'ব। আৰু ইমান দেৰিকৈ মই বনোৱা আৰম্ভ কৰিব ওলাইছোঁ, নাজানো কেতিয়া হয়। এতিয়া জল্দি যাওঁ, আৰু আপোনালোকক পিছত লগ পাই আছোঁ। ভাইটিৰ ফালৰ পৰা টচ মাৰি আছে। এয়া মই ৰেডি কৰি থৈ দিছোঁ আলু, নেচেৰা আৰু কেইটামান বুট। এতিয়া ভজাৰহে কথা, সোনকালে ভাজি লওঁ। আৰু ৰুটি বনাই থাকোঁতে ভাইটিয়ে এটা কথা ক'লে যে আমি আলহী আহিলেতো আনৰকলি দিওঁ। আনৰকলি মানে আপোনালোকে বা কি বুলি কয় নাজানো, আমি আনৰকলি বুলি কওঁ। তাতে নাৰিকল আৰু চেনি মিক্স কৰি কিনে দিয়া হয়। আৰু ভাইটিয়ে ক'লে আমি এইটো ইয়াতে আলু আৰু নেচেৰাই ভাজিখিনি ইয়াতে সোমাই কিনে বনাওঁ দিয়া, বা এনেকৈ ক'লে। আৰু ময়ো তেনেকৈ তাক বনাই দিলোঁ, আৰু এইটো সি নাম দিছে আলু কলি। নামটো কেনেকুৱা লাগিছে জনাবচোন আপোনালোকে। আৰু খাই কিন্তু বহুত ভাল লাগিছে। আৰু মানে বহুত দিন হ'ল আমাৰ ঘৰত লুচি খোৱা আলহী অহা নাছিলে, সেইকাৰণে ভাবিলোঁ আজি আমি নিজে বনাই খাওঁ। আৰু ভাইটি আৰু মোৰ প্ৰচেষ্টাত ফাইনেলি আমাৰ লুচি ৰেডি হৈ গ'ল। লগতে কি আছিলে এখন নামটো, আলু কলিও ৰেডি হৈ গ'ল। ভাইটিয়ে নামটো দিছে দেই, আলু কলি মানে আনৰ কলি বুলি যে কয়, আপোনালোক বাৰু কৈছে। আৰু এতিয়া খাওঁ সোনকালে, ভাইটিয়ে খোৱা আৰম্ভ কৰিয়ে দিছে, ময়ো খাওঁ। আৰু খাই আহি আপোনালোকক দেখুৱাই আছোঁ মোৰ এই নতুন আলহীটো। আপোনালোকে ভিডিঅ'ৰ আৰম্ভণিতে দেখিছে হয়তো, এতিয়া অকণমান ক'লা হৈছে। আৰু নমতা আলহী আহিলে কেনেকৈ শুশ্ৰূষা কৰোঁ সেয়াও আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমতে খাই লওঁ, তাৰপাছত আপোনালোকক দেখুৱাই আছোঁ। আগতে পেট পূজা। ভিতৰত আলু আছে। আৰু এতিয়া 11:20 হৈছে। মই লেপটপত কিবা কাম কৰি আছোঁ, মানে আধাৰ কাৰ্ড পান কাৰ্ড লিংক কৰা। মানে দিনত নেটটো অকণমান প্ৰব্লেম হৈ থাকে, যে নেটটো বহুত মানে শ্ল' হয়, সেইকাৰণে ৰাতি কৰিছোঁ। আৰু আপোনালোকে বেকগ্ৰাউণ্ডটো বেলেগ দেখিব পাৰে, কাৰণ ভাইটিৰ ৰুমত আহিছোঁ। সিও আছে বাৰু, সি বহি আছে কিবা মোবাইলত কিবা চাই, আৰু মই এয়া কাম কৰি আছোঁ। অকণমান আপোনালোকক দেখুৱাই আছোঁ, দেখিছেনে সেয়া কৰি আছোঁ। আৰু অকণমান দেৰি হ'ব আৰু হোৱাত, আৰু এইকেইদিন দেৰিয়ে হৈ আছে হোৱাত, সেইকাৰণে লাহে কথা কৈছোঁ। ঘৰৰ মানুহ হৈছে, ভাইটি আৰু মইহে এনেকৈ সদায় খাই থাকোঁ। বহুত দেৰি হয় আমাৰ ভাইটি আৰু মোৰ, সদায় 12টামান বাজে, আৰু 11:30 12টা ইমানমান বজাত ভাইটি আৰু মই শুওঁ। আৰু আকৌ ভাইটিৰ ৰুমত আহিছোঁ, এতিয়া এইখিনি কাম কৰিলোঁ, তাৰপাছত আপোনালোকক লগ পাই আছোঁ।
এতিয়া মই লেপটপৰ কামখিনি কৰি আহি শুব ওলাইছোঁ আৰু কথাখিনি বহুত লাহে লাহে কৈছোঁ কাৰণ 11:30 বাজিছে এতিয়া আপোনালোকক মই দেখুওৱা মোৰ নমতা আলহীটোৰ কেনেকৈ মই ট্ৰিটমেণ্ট কৰোঁ যাতে নেক্সট টাইম অহাৰ আগত এবাৰ হ'লেও ভাবে প্ৰথমতে মই ল'ম এইটো এল'ভেৰা আৰু এইটো প্ৰায় শেষ হৈছেই বাৰু আৰু অকণমানহে আছে প্ৰথমতে মই হাততে অকণমান লগাই লৈছোঁ তাৰ পাছত ল'ম গ্লিচাৰিনটো আমাৰ কাৰণে বহুতেই ভাল হয় আৰু ইচ্ছা কৰিলে আপোনালোকে আকৌ এবাৰ মুখ ধুই আৰু গোলাপ জল লগাই দিব পাৰে মই আৰু দি নাথাকোঁ এই দুটা বস্তু মিক্স কৰি কিনে এতিয়া লগাই দিম এনেকৈ লগাই দিলোঁ মই এইটো যোৱাকালিও কৰিছিলোঁ আৰু আজিও কৰিলোঁ আৰু বাকী ৰং থকাখিনি আৰু এইবিলাকতে লগাই দিওঁ মই আকৌ এনেই ধেমালি কৰিহে পিম্পলছটোক নমতা আলহী বুলি কৈছোঁ আপোনালোকে আকৌ বেয়া নাপাব আৰু এইটো আপোনালোকেও কৰিব পাৰে সেইকাৰণে দেখুৱালোঁ মই ভাবোঁ আপোনালোকৰো এনেকৈ কামত আহিব আৰু এনেকৈ সদায় সানা নহয় বাৰু কিন্তু এই পিম্পলছটোৰ কাৰণে এনেকৈ অকণমান নিজৰ কেয়াৰ কৰিব লগা হৈছে আৰু এতিয়া শুব যাওঁ বেছি কথা কৈ নাথাকোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আৰু আজিৰ ভিডিঅ' চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ যদি বন্ধু বান্ধৱীক এইটো ভিডিঅ' দেখিব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়াহ'লে বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম আজি চাগে এনেকৈ প্ৰথম ইমান ৰাতি মই কথা কৈ আছোঁ আৰু ঠিক আছে বাৰু শুব যাওঁ মই ভাইটিৰ ৰুমত আছোঁ ভাইটিও আছে মোৰ লগত কিবা কৰি কিনে আৰু মই শুব যাওঁ সিও শুৱক বাই গুড নাইট